মই আজি উলাইছো ইংলেণ্ডৰ সেন্টহার্স্ট নামৰ ঠাইখনলৈ জীৱনৰ কিছু কঠিন সময় পাৰ কৰি ডিব্ৰুগড়ৰ ভাৰতীয় গঢ়ি তুলিছে এখন সুন্দৰ সংসাৰ তেখেতৰ দ্বিতীয় স্বামীৰ লগত আৰু লগতে লাইহাক হৰু মাছ সকলো অসমীয়া জুতি পালো ভাৰতীৰ ঘৰত সাবলৈ নাপাহৰিব এই দেওবাৰে প্ৰবাহত অসমীয়া জুতি উপভোগ কৰক দেওবাৰে দিনৰ 11 বজাত আৰু সন্ধিয়া 6 বজাত